সবজিও না খাই আর কি কি দাইতো খাবলে হয় না আলু আলু আমি অকমান পানি দি দুসন কোন দেওয়া লাগিছে মানে দেইলে তাহলে আমার সেকেন্ড টেক হতে পারে हेलो एवरीवन नमस्कार मैं दीपशिखा अपना सकते पुनर्बार दीपशिखा ब्लॉग में स्वागत आशा करूँ सम्पूर्ण सुस्थ हो तरह सम्पूर्ण सुखी हो लास्ट ब्लॉग आप देखी से आम घर अक माइनाते प्रणवर मोमायक जीक पुतेक दीघलिया कैसे न एक्सुअल प्रणवर भनियेक भनियेक लरा है और तार नाम ऋषु किूट हो सिक्स फाइव मान्थ हो गई है सिक्स मान्थ सोम से तर तक देखिए मैंने एने पाही और अंशुर दिन में मन पड़े बाहर अंश सौ थकते इन विजी आसो ना तो पहरिए गलोगे की ना कर नतुन ब्लग स्टार्ट करा खबर एटा खबर आज जानम मैं बहुत दिन कह आसो कि आज फाइनेलि मैं खबर तो जानम प्रणव अफिसर और तरह आज ब्लग तो स्टार्ट करा कर ब्लग तो सै भल लगे और जो भल लगे लाइक कमेंट शेयर कर एकदम नपहर तरह प्रथम बार से चेनेल तो सबसक्राइब कर माक देखी ने पाचफल माँ तो देखी ने शुई आस हार पाई गल इनके एकदम लर सर नक रुई थे ये हार पाई गल देखी और इतना घड़ी बजि से दसटा प्रणव अफिश जब हो गल तो मैं भाई प्रणव थाली रेडी कर लो तक खुआ बुआ पठिया गए रेगुलर अपना थाली शेयर करूँ कि क्या जानो ये शिवसगर गई अहर पास रुटीन खन आगर नोहे हल कि है क्या क्या है क्या हुए थके सो आज एन वेस्ट आलि कम्प्लीटलि वेस्ट आलि रेडी हो गल बनबर कारण भल्के शेयर कर लैसे कसु पात जो पाट कसु तो पिटिका पिटिका कुंदुली आलू एट ड्राई भाजी एक कसु कसु दाल दिए कसु पिटिका ये आमलखी पिटिका दू एकदम मान कम इन नाथे और मसूर दालि नरसिंह पात और जलकिया निमु जानी निमु प्रणवक लगे सौ प्रणव हाँ हाँ खा लह पूजा आनी पाले और तार लगे अब ठंडा ठंडा फील्ट है कौन और पूजा पाते लाख ठंडा दिनों आएकने भाविल यार मैं कई नाइट सूट अर्डर दूँ जीकटे कम्फर्टेबल है राति पिंधि पारिगे बाहर ऊल्जाने किसान नाइट सूट अर्डर दूँ आई किसान घर मेक्सी पिंधि थके मेक्सी पिंधि बाहर ऊल्ज बहुत डिसकम्फर्ट है तक बेटर है जो किसान नाइट सूट पिंधि थको पटके बाहर गलो क्या काम करलो आराम से आलो कब्लेम नाथे कईटान कम्फर्टेबल धुनिया और कम प्राइस पा क्लोबर पर मैं कई नाइट सूट अर्डर दिल और भाई तक आज अपना शेयर करूँ तलर डेसक्रिप्शन में लिंक दीम जो अपना भल लगे तक क्लिक कर क्लोभियर अपने अर्डर कर फार्ष्ट देखा रेड सूट जो टू पीसर है टप और एट बटम वेयर एट पेन्ट टप तो यू एट रेड कलर टप है और एकदम कम्फर्टेबल है मैं अक ढिल जैसे पिंधे कम्फर्टेबल लगे नाइट सूट तो फिटिंग हमें मोर अक डिसकम्फर्ट लगे अक ढिल फिटिंग भल पाए लोले हो जाए तार लगे कटन मेटेरियल एक टप डिग्री तो राउंड नेकर है और जी हाथ आज हाथ स्टाइलिश हाथ सब एने बहल हाथ चुटी है इमान तो है कि हाथ बहल बहुत स्टाइलिश लगे अपना कैसा सेट तो अपने पिंधि तल ले जाए ऊर दुकान ले जाए कौ कब नारे नाइट सूट वेयर कर टप तो ककाल तल लेक दीघल है कपड़ तो विराट बेसि सफ्ट है इतना हार्ट शेपर ब्लैक कलर हार्ट शेपर डिजाइन इतना रेड कलर पेट एट पेन्ट सेम मेटेरियल है पेन्ट तो बहल है एकदम बहल है तल लेक पड़े एक बार एकदम फुल लेंथर है ककाल पर्सन आसिक गति के रसी टानी टानी टाइट कर कथा ना थे आराम से पिंध पे कम्फर्टेबल है और यार अपने कूपन कोड यूज CLVOFF10 और इन्स्टेन्ट 10% अफ पा मिनिमम 499 शपिंग बेलेग एक डिजाइन दीस हल व्हाइट कलर ग्रीन और पर्पल कलर फुल आज विराट बेसि कम्फर्टेबल एकदम पियोर कटन एकदम पियोर सिल्वर टेलर जो पिंधो एकदम पियोर कटन है जीत आज पेन्ट सिमिलारलि लेंथ एकदम तल लेके दीघल है और जी ककाल पर्सन इलास्टिक आसे रसी मारा गाठी ढिला जात लगे जाने चांसेस ना इलास्टिक दिले कम्फर्टेबलि जी सज है पा जा कटन हुआ कारण पिंधि बहुत कम्फर्टेबल लगे यार जी टप पर्सन है कुर्ता डिजाइनर है हाथ खन दीघल आसे बट फुल लेंथ ना मोर इन लेके हाथ दीघले दी ना और एकदम कटन है कम्फर्टेबल है जो ये सेट पिंधि आपके कुर्ता पायजामा पिंधा निचिन लगे सो मैं यूर बहुत बेसि प्रिफार कर अनदार वन बहुत बेसि प्रिफार कर
এইটো হয় লাস্টৰ জুৰ ব্ল্যাক হয় তাত হোৱাইট কালার শেক শেক আছে পেন্টু সিমিলার ইলাস্টিক ই রেগুলার একদম কিছমান পপা কিন্তু টান লাগি থাকে এনেকা কোনো কন্ডিশন নাই একদম সফট ইলাস্টিক হয় ভাল লাগে পিনি পেন্টু দীঘল হয় পিনি কমফর্টেবল লাগে আর ইয়ার লগতে এডিশনালি এই গুটি কেজু রেড জু হোৱাইট জু আর ব্ল্যাক জু গুটি কেজু জেপ আছে গুটিকে কি হয় আপনি যদি কিবা মোবাইল টু লৈ ফুব বিচাৰে বা কি পচাৰ সাফাৰ ফুব বিচাৰে ভৰাব পাৰিব ইয়ার লগত যেটো টপ আছেলে আপাৰ ৱে এটো এটা শার্ট হয় হাফ শার্ট হয় হাতটো ইমান খেলেগে হেব শার্ট ডিজাইন হয় আর কলার আছে আর ইয়া যেখিনি বাটন আছে বাটন কিনি বাপরে বহুত ধুনিয়া হোয়াইট কালার বাটন দিছে কিন্তু মজবুত বাটন আছে তো ইয়া টপৰ মিলে এনেকুৱা ধৰণৰ লুক এটা হিব হাত সুতি হয় পিনি বলে কমফৰ্টেবল ঘৰ পিনি থাকিবলে বহুত ভাল হয় এই গুটিকেইটা প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলোঁ ক্লোভৰ পৰা কোৱালিটি বেষ্ট হয় পূজাৰ টাইম চলিছে গুটিকে বহুত কমতে দিছে তো একদম দেৰি নকৰিব গুটিকেইটা কমফৰ্টেবল যিকোনো হওক লাগিলে ছোৱালী হওক বোৱাৰী হওক বা অকণমান এজ হওক এই গুটিকেইটা কমফৰ্টেবল হয় যিটোৱে ট্ৰাই কৰিব বিচাৰে কৰিব পাৰে কিন্তু সকলো লিংক মই ডেছক্ৰিপশ্যন দিছো আজিয়ে ক্লিক কৰক অৰ্ডাৰ কৰক আৰু নিজক মানে একদম ধুনীয়া ধুনীয়াকৈ ৰাখক ঘৰত তেতিয়া ভাল লাগে সো কোৱালিটি ইজ দ্য বেষ্ট প্ৰাইচ ইজ বেষ্ট তো আপোনালোকে আজি অৰ্ডাৰ কৰি ল'ব পাৰে এয়া মই নতুনকে প্লেনটো টেবুলত ৰাখিছো আগতে এখন আছে সেন্টাৰ টেবুলৰ এখন যে মোৰ আছিলে টেবুল ৰানাৰখন মনত আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলো এনেকে দীঘলকে পাৰি দিছিলো কিন্তু পাহি আইদৈ কি কৰিলে সখন কাটি দিলে দুজনে কেচি লৈ কি যে কচু গুটি তাৰপিছত কি কৰিলে এখন মানে ঢাকি থলো তাৰপিছত এইবোৰ কালাৰ আনি লগাই দিলেগে অৱস্থা নাইকিয়া কৰিছে সেইকাৰণে এখন জাপি কুচি থৈ দিছো এনেকে মিডল পৰ্চনটো থৈছো কিন্তু মই ইয়াত চিলা এটা মাৰিব লাগিব অত্যন্ত অকমান গ্ৰীণেৰী হৈ থাকিলে বৰ ভাল লাগে আৰু মানি প্লেণ্টটো এনেকুৱা এটা প্লেণ্ট যিয়ে এয়াৰটো পিউৰিফাই কৰে আপোনালোকৰ ঘৰত যদি মানি প্লেণ্ট আছে তেতিয়াহ'লে সৰু সৰুকে কাটি অত তেনেকে বাতিয়ে চাতিয়ে বা এনেকুৱা টেমা বা প্লাষ্টিকৰ বটলত এনেকে থৈ দিবচোন পানী দি বিৰাট ধুনীয়াকে গ্ৰ' কৰে মই তেনেকেই থৈছিলোঁ এইকেইডাল এতিয়া দীঘল হৈ আহিলে আৰু ইয়াৰ লগত এটা মই মানে এল'ভেৰা প্লেণ্ট এটা ৰাখি দিছোঁ ইমান এল'ভেৰা গছ আছে ন তো তাৰ লগতে এইটো ৰাখি দিছোঁ চেণ্টাৰ টেবুলখন ডেকৰেশ্যন কৰা নতুন আইডিয়া এটা পূজালৈকে মই শ্বেয়াৰ কৰি আছোঁ ডেফিনেটলি এতিয়া জাষ্ট মই টাপলি মাৰি থৈ দিছোঁ আৰু এয়া পাহি ভাতৰ থালি তাই স্কুলৰ পাহি দাইলটো স্পেচিয়েলি তাই খায় দুপৰীয়া তাই মেইনলি মই দাইল বেছিকৈ খুৱাওঁ এই কচু আছে দাইলৰ লগত কুন্দুলি ভাজিও তাই খাই ভাল পায় আলুৰ লগত ড্ৰাইকৈ বনোৱা আৰু নেমু দুপৰীয়া যিমান পাৰো দাইলটো ইনক্লুড কৰিব বিচাৰোঁ নহ'লে কি হয় সিহঁতি দাইল খোৱাটো কম হৈ যায় ন তো তাৰপিছত আকৌ লেট্ৰিনৰ প্ৰব্লেম আহেই নহয় তাহাঁতৰ সেইকাৰণে দুপৰীয়া খাইছো দাইলটো মেইনলি স্পেচিয়েল মানে বেছিকৈ ইনক্লুড কৰিব বিচাৰোঁ আৰু ৰাতিলৈ দাইলটো কম খায় তাই মেইনলি ৰুটি খায় পৰাঠা খায় সেইবোৰ খায় যে তো তেনেকুৱা হয় সেইকাৰণে মই মাকো কওঁ ন মা চব্জিও নাখায় ৰাতি আৰু দাইলটো খাবলৈ আবল নহয় ন মাংস চাংস মাছ মাংস খায় কিন্তু দুপৰীয়া মই মিলি দাইলটো ইনক্লুড কৰাওঁৱেই দাইলটো আৰু ইনক্লুড কৰিবই লাগে যে ভাত পানী খাই ৰাতি আইটো কি কৰিছ কি কৰিছ কি কৰিছ তই ক'ত পানী ঢালিবা আৰু এতিয়া ভাত পানী খাই আজৰি হলো এতিয়া ভাবিছো প্ৰণৱ আহিব অলপ দেৰি পাছত তেতিয়া মই আপোনালোকৰ লগত কথাটো ফাইনেলি কম তাৰ মুখেৰে শুনিলে বেছি ভাল পাব কাৰণ কি খবৰটো তাৰে হয় যেতিয়া তাৰে মুখেৰে শুনিলে ভাল হব কি অকমান আঞ্জা ভাবিছো প্ৰণৱ আহিব চাহ তাহ খোৱা টাইম হব সেইকাৰণে ভাবিছো মই এটা কিবা এটা ঝটপট বনাওঁ খাই খাই পাছত কথা পাতিম খৰকে বনাব পৰা একো নাই সেইকাৰণে মই ভাবিছো ঢোকলা ৰেডি কৰোঁ আপোনালোকে ঢোকলা খাই ভাল পায়নে নাপায় কমেণ্ট কৰিব আৰু ঘৰতে বনাইছেনে তাকো মাত্ৰ 30 মিনিটৰ ভিতৰত এটা টেষ্টি আৰু বহুত বেছি হেল্ডি ঢোকলাটো হেল্ডি থাকে কাৰণ কি অইলৰ পৰিমাণ একদম কম থাকে আৰু বেচনেদি বনে আগতে বহুত আগতে এইটো ভিডিঅ' এবাৰ শ্বেয়াৰ কৰিছিলোঁ তথাপিও আপোনালোকে মোৰ পুৰণা ভিডিঅ'বোৰ নাই চোৱা যেন লাগিছে নতুন ভিডিঅ'কেইটাকে ভালকৈ নাই চোৱা আপোনালোকে পুৰণা ক'পা চাব ঢোকলা বনাবৰ কাৰণে এটা কফি কাপৰ জোখেৰে 1.5 কাপ বেচন লৈছোঁ তাত 1/2 চামুচ চেনি 1/2 চামুচ নিমখ আৰু অকণমান হালধি দি ভালকৈ মিক্স কৰি লৈছোঁ ইয়াত এতিয়া অলপ অলপকৈ পানী দিম আৰু ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম যাতে কোনো ধৰণৰ লাম্পচ নপৰে একদম ক্ৰিমি টেক্সচাৰ এটাৰ নিচিনাই মই পেষ্ট এটা বনাই ল'ম আৰু এইটো বনাই হৈ গ'ল এতিয়া ফৰ্মেণ্টেশ্যনৰ কাৰণে ৰাখি দিম মিনিমাম 1/2 ঘণ্টা আৰু এয়া ফৰ্মেণ্টেড হৈ গ'ল চক ধুনীয়া পেষ্ট এটা বনিলে এতিয়া ইয়াত এড কৰিম 1/2 চামুচ বেকিং পাউডাৰ আৰু লগালগ মিহলাম নহ'লে ফুলি যায় আৰু এই পেষ্টটো ৰেডি হৈ যোৱাৰ পাছত এটা বাচনত অকণমান ৰিফাইন তেল মিলাই লৈছোঁ আৰু তাৰ ওপৰত এই পেষ্টটো দি দিছোঁ এটা চচপেনত গৰম পানী কৰিছোঁ আৰু তাৰ ওপৰতে এই পাত্ৰটোত দি ঢাকন মাৰি থৈ দিম একদম ল' হিটত ৰাখি দিম মিনিমাম 25 বা 1/2 ঘণ্টাৰ কাৰণে
তারকাটো কারণে অকান রিফাইন অল লাগবে কলা সরিয় কলা সরিয় নাই কারণে বগাই দিছো আর তারপর দিছো অকান কারি লিপস আর অকান জলকিয়া দিয়ে মিক্স করে লো আর মো এফালে ঢোকলাটো রেডি হয়ে গেল ধুনিয়াকে কাট করে লো আর ইয়ার উপর তারকাটো দি পেলে রেডি পুরা রেডি হয়ে গেল খাবার কারণে। মা আজি মৌনমট বনালো এগারী কেউ কানি কেদি আহিছা বনাব লাগে কেতিয়া কিবা এটা কেনেকুৱা আছে এইটো টেষ্ট কৰক ভাল হলে বনাব পাৰি বেয়া হলে কেনেকৈ বনাম হয় ঠিক আছে না সগে মিঠা সব মানে আছে না খাইছো কালি গধুলি পা ৰাতি হল ৰাতি পাতে ৰাতি পা হল এখেতক বহাইলে কথা কিটা কব পৰা হুৱাই নে ब्रांच खुल से बंगागर जार मैं जब लगे सके गुवाहाटी बहुत बस नौ दस बस बेहस गुवाहाटी सब सुविधा कौट कौट पाँच चिनाकी गई ফোনটা কই দিলে কাম হৈ গৈছিল এটা তাত গৈ কখনি আমি গৰ দিব লাগিব নতুনকে মানে সব চিনাকি হৈ লাগিব বঙাইগাঁও আমি যাম বঙাইগাঁওলে আৰু বঙাইগাঁওখন ভালকে চিনিও নাপাও যদি আপোনালোক যদি কিবা বঙাইগাঁও আছে কমেন্ট কৰিব আমাৰ আমি তে ভাগ হৈ বিচাৰিব লাগিব আমাৰ কি ডাঙৰ কথা আছে পাহি স্কুল আৰু আপোন কোনখন স্কুল ভাল তাত আৰু যদি কোনবাই গম পাই যে সিট কেনেকে লব পাৰি কিনে আপোনালোক প্লিজ কমেন্ট কৰিব আমি তেতিয়া কমন হেল্প পাম হেল্প হ'ব আমাৰ তাত যেটো আমাৰ চিনাকি হ'ব নাই এটা আপোনাক ধে মানুহ চিনাকি সো অল नलबारी हम गोवालपारा हम बंगागाव हम बरपेटा हम एक चीन नपाव सो सै कथा मन तो अब भल लगे नतुन फेस स्टार्ट कर गुवाहाटी फाइनल खबर तो फाइनल खबर तो आशा करेल्प कर जो जो बंगागाव है कत भ দীপশিখা ব্লগৰ আনটা ভিডিঅ'ত।